নমস্কার সকলোকে স্বাগতম জানাইছো মোৰ নতুন এটা ভিডিওলৈ। আজি কোনো ধৰণৰ টেকনিক্যাল ভিডিও নহয়, আজি জাস্ট আপোনালোকক এটা বস্তু দেখাম। মই এটা সাইডত আহি আছিলোঁ, এফালে আহি আছিলোঁ, আহি থাকোঁতেনে বস্তুটো মই আগতে গম পাইছিলোঁ, কিন্তু আজি দেখিলোঁ ভালদৰে। আৰু দেখাৰ পিছত মোৰ মনটো বৰ বেয়া লাগিল বা দুখ লাগিল। কি কাৰণে বেয়া লাগিল ভিডিঅ'টো শেষলৈকে চাই যাব গম পাব, আৰু কিমান আচলতে কি হৈছে বা কি নাই সকলোখিনি ক'ম, উত্তৰটো বা সমাধানটো আপোনালোকে উলিয়াব পাৰিব, সেইবাবে ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ। ভিডিঅ'টো চাই যাব। আপোনালোকক মই দেখাব বিচাৰিছোঁ, এই ছাইডত যি ডবোকাকৈ দেখিছে এয়া হৈছে দক্ষিণপাট সত্ৰ, আৰু এই যিটো আলি দেখিছে সেইটো হৈছে দক্ষিণপাট সত্ৰৰ গড়, চাৰিগড়ৰ এইটো পশ্চিম ছাইডৰ গড়, পশ্চিম দিশৰ গড়, আৰু এইটো যিটো দেখিছে এইটো হৈছে অমৃত সৰোবৰ। আপোনালোকে নিশ্চয় দেখিছে ইয়াত এক্সকিউভেটৰে মাটি খানা নাই, বৰ্তমান এক্সকিউভেটৰখন আছে, কিন্তু এই ক্ষেত্ৰত ক'বলগীয়া মোৰ আছে, সেইবাবে মই ভিডিঅ'টো বনালোঁ। কাৰণ এই যিখন জেগা দেখিছে এই জেগাকণত, এই ঠাইকণত বিভিন্ন সময়ত পৰ্যটকে আহি কেমেৰা হাতত কেমেৰা লৈ ইয়াত ৰৈ থকা দেখা যায়। কি কাৰণে ৰৈ থাকে জানেনে? কাৰণ ইয়াত বিভিন্ন ধৰণৰ জাতিৰ চৰাই, দেশী বিদেশী সকলোবিলাক চৰাই আচলতে ইয়াত আহি থাকে, আৰু বিভিন্ন সময়ত দেশীয়ে হওক বিদেশীয়ে হওক পৰ্যটকে আহি ইয়াত ভিৰ কৰে বা হাতত কেমেৰা লৈ তেওঁলোকে ইয়াৰ যি নান্দনিক পৰিৱেশ সেইটো তেওঁলোকে উপভোগ কৰে। এই ক্ষেত্ৰত সত্ৰৰ যি গড় আছে, গড়ৰ বাহিৰত প্ৰায় দুটা তিনিটামান পুখুৰী খান্দিছে নেকি, একেবাৰে আপোনালোকক দেখাব বিচাৰিছোঁ, এই পৰ্যন্ত পুখুৰী খান্দিছে, ইমান ডাঙৰকৈ আচলতে খান্দি পেলাইছে এই প্ৰাকৃতিক পৰিৱেশটো নষ্ট কৰি। এইক লৈহে মই বিৰোধিতা কৰিছোঁ, মই নিবনুৱা সমস্যাৰ কাৰণে, সমাধানৰ কাৰণে উলিওৱা আঁচনিক লৈ কিন্তু মই আচলতে বিৰোধিতা কৰা নাই। এই নিবনুৱা সমস্যা সমাধান হ'লে সকলোৱে ভাল পায়, মই কিয় বেয়া পাম? মই জাষ্ট আপোনালোকক দেখাব বিচাৰিছোঁ যে এটা হৈ থকা প্ৰাকৃতিক পৰিৱেশ নষ্ট কৰি কেনেদৰে আচলতে নিবনুৱা সমস্যা সমাধান কৰে নেকি। আপোনালোকে বস্তুটো বিবেচনা কৰিব, তাৰপিছত আপোনালোকে কমেণ্ট কৰিব, তাৰপিছত আপোনালোকে মোক গালি পাৰিব। আপোনালোকক দেখাইছোঁ, দেখিছে আপোনালোকে নিশ্চয়, ইমান ডাঙৰ এটা এৰিয়া পুখুৰী যদি খান্দি পেলাই ইয়াত যিসকল যিবিলাক প্ৰত্যেক বছৰে বিদেশী চৰাই আহে তেওঁলোকতো নাহিব, তেওঁলোকে এইটো কাৰণে নাহিব কাৰণ ইয়াত মানুহৰ বসতি হ'ব। তেতিয়া এই প্ৰাকৃতিক পৰিৱেশত যেতিয়া মানুহ সোমাই পৰে তেতিয়া সেই প্ৰাকৃতিক পৰিৱেশ হৈ নাথাকে, আৰু এই প্ৰাকৃতিক পৰিৱেশটো সুৰক্ষিত কৰা প্ৰত্যেকৰে দায়িত্ব। কিন্তু আমি যদি এনেধৰণেই বিনষ্ট কৰি যাওঁ, আমাৰ পৃথিৱীখন বা আমাৰ পৰিৱেশটো কেনেকৈ সুৰক্ষিত হৈ থাকিব আপোনালোকে বিবেচনা কৰি চাব। মই মাজতে দুটামান কথা কওঁ আপোনালোকক, যিবিলাক যি জেগা দেখাই আছোঁ মই, এই আচলতে এই জেগাসমূহত যদি চৰকাৰ প্ৰশাসনলৈ মোৰ এটাই অনুৰোধ, এই জেগাসমূহত বিভিন্ন সময়ত চাগে বিভিন্নজনে আপোনালোকক অৱগতও কৰিছে, এই যিকণ জেগা, এই জেগাকণ বিভিন্ন সময়ত পৰিভ্ৰমী চৰাই আহে। আমি যদি সৰুকৈ এখন পক্ষী উদ্যান পালোঁ হয় বা এটা পৰ্যটনথলী হিচাপে যদি তেওঁলোকে প্লেনিং কৰি বনালেহেঁতেন, তেতিয়া আমাৰ যিসকল নিবনুৱা আছিলে তেওঁলোক অট'মেটিকেলি মানে তাত চলিব পৰা হ'লহেঁতেন, বা তাত ইকনমিকেলি অলপ ডেভেলপমেণ্ট তেওঁলোকে কৰিব পাৰিলেহেঁতেন। যদিহে পৰ্যটনথলী হিচাপে পৰ্যটনক আকৰ্ষণ কৰিব পৰাকৈ এখন সৰ্বাংগ সুন্দৰকৈ এই জেগাকণক বা সজাই তুলিলেহেঁতেন প্ৰশাসন বা চৰকাৰে, তেতিয়া এই এনেধৰণে আচলতে 10 জন বা 15 জনৰ কাৰণে নিবনুৱা সমস্যা সমাধানৰ কাৰণে প্ৰাকৃতিক পৰিৱেশ বিনষ্ট কৰি পুখুৰী খন্দাবৰ দৰকাৰ নাথাকিলহেঁতেন। তেতিয়া নিজে নিজে আচলতে সেই ইকনমিকেল যিটো ছেকশ্যনটো, ইকনমিকেলি সেই যুৱকসকল বা যিসকল নিবনুৱা আছিলে আমাৰ এই অঞ্চলৰ, সেইসকল আচলতে ডেভেলপ হ'লহেঁতেন ইকনমিকেলি। তেনেধৰণে আচলতে যদি আপোনালোকে বিবেচনা কৰি চায় তেতিয়াহ়লে আমাৰ নিবনুৱা সমস্যাবিলাক এনেধৰণে আচলতে কমি যাব বা কিছু হ'লেও হ্ৰাস হ'ব। কিন্তু এনেধৰণে পুখুৰী খান্দি 10-15 জনক আপোনালোকে যদি নিবনুৱা সমস্যা সমাধানৰ কৰিবৰ কাৰণে সুবিধা কৰি দিয়ে তেতিয়াহ'লে সামগ্ৰিকভাৱে কিন্তু বস্তুটোৰ উন্নয়ন নহয় বুলি মই ভাবোঁ। আপোনালোকে কেনেদৰে ভাবে নাজানে, ৰাইজেও কিছুসংখ্যক ৰাইজেও কৈছে, তথাপিতো তাৰ মাজতে মই দুআষাৰমান কথা কওঁ যে ইয়াত যিসকল নিবনুৱা জড়িত, হয়তো তেওঁলোক প্ৰতিষ্ঠিত একো একোজন নিজে প্ৰতিষ্ঠিত মানুহ, সেইসকলহে আচলতে ইয়াত জড়িত আছে, সেইটো মই 100% ক'ব পাৰোঁ। কাৰণ যিসকলৰ আচলতে পইচা আছে, যিসকলৰ আচলতে ইকনমিকেলি অলপ ষ্ট্ৰং হয়, তেওঁলোকে ইয়াৰ লগত জড়িত আছে। প্ৰকৃত যিসকল নিবনুৱা গাঁৱৰ খাটি খোৱা ল'ৰা খেতিয়ক, সেইসকল কিন্তু তাৰ লগত জড়িত নাই। আৰু শেষত সকলোকে আৰু ধন্যবাদ জনাইছোঁ, সকলোৱে কথাটো বিবেচনা কৰি চাব আৰু ই কেনেধৰণে আচলতে আগবাঢ়িব লাগে এই ক্ষেত্ৰত। আজিলৈ ইমানেই, ধন্যবাদ, জয় অসম।